নমস্কাৰ এমএছ লাইভৰ সমদৰ্শকক স্বাগতম জনাই নিখাৰ ভাগত এটা বিগ আপডেট লৈ আহিছো গুৱাহাটীত ভয়ংকৰ বান পৰিস্থিতি চাওক নিখাৰ ভাগত গুৱাহাটী মহানগৰীত বানপানীৰ সৃষ্টি হৈছে যোৱাকালিৰ পৰা ধাৰাসাৰ বৃষ্টিপাতৰ ফলত গুৱাহাটীত বান পৰিস্থিতিয়ে দেখা দিছে এজাক বৰষুণতে প্লাবিত হৈ পৰিছে গুৱাহাটী মহানগৰ পুৱা অহা বৰষুণত গুৱাহাটীৰ বিভিন্ন প্ৰান্ত এতিয়া যেন বানৰ কবলত পৰিছে এজাক বৰষুণৰ ফলত এনেধৰণৰ দৃশ্য দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰত পুৱা অহা এজাক বৰষুণত গুৱাহাটীৰ বিভিন্ন প্ৰান্ত বানৰ কবলত পৰিছে বেড়াপাৰা হাতীগাঁৱত এতিয়া বান পৰিস্থিতি দেখা দিছে সম্পূৰ্ণৰূপে প্লাবিত হৈ পৰিছে ৰাস্তাৰ ওপৰত এক আঁঠু পানী আজিৰ দিনটো দেখিবলৈ পোৱা গৈছে এজাক বৰষুণৰ ফলত এনেদৰে বেড়াপাৰা আৰু হাতীগাঁৱত বান পৰিস্থিতি দেখা গৈছে বেড়াপাৰা হাতীগাঁৱৰ ৰাজপথত এক আঁঠু পানী এজাক বৰষুণতে প্লাবিত হৈছে গুৱাহাটী মহানগৰ ইয়াৰ দৃশ্যাংশ দেখুৱাইছে আপোনালোকক চাওক কেনেদৰে ৰাজপথৰ ওপৰত সম্পূৰ্ণৰূপে পানী হৈ গৈছে আৰু এক আঁঠু পানী যাতায়াত ব্যৱস্থা সম্পূৰ্ণ ব্যাহত হৈ পৰিছে গুৱাহাটী মহানগৰত ইয়াৰ দৃশ্য চাওক আপোনালোকে কেনেদৰে এজাক বৰষুণৰ ফলত এনেদৰে গুৱাহাটীৰ ৰাজপথৰ ওপৰত এক আঁঠু পানী হৈ গৈছে এনেদৰে যেন বানৰ মাজেদি গাড়ী চলাচল কৰিবলৈ সক্ষম হৈছে এই বানৰ মাজেদি ৰাজপথৰ ওপৰেদি মানুহে যাতায়াত কৰিবলৈ সক্ষম হৈছে আৰু আজিৰ দিনটোত এনেদৰে দৃশ্যাংশ দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰত ৰাতিপুৱাৰ ভাগত এটা এজাক বৰষুণৰ ফলত এনেদৰে গুৱাহাটী মহানগৰ যেন প্লাবিত হৈ গৈছে আৰু বিশেষকৈ বেটাপাৰা হাতীগাঁৱৰ ৰাজপথত এক আঁঠু পানী আজিৰ দিনটোত দেখিবলৈ পোৱা গৈছে ইয়াৰ দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ এয়া গুৱাহাটী মহানগৰৰ এটা দৃশ্য এয়া চাওক আপোনালোকে কেনেকৈ ৰাজপথৰ ওপৰত এক আঁঠু পানী পোৱা পৰিলক্ষিত হৈছে